বন্ধুসকল, আপোনালোকে নিশ্চয় জানে ছয় স্কিমত যদি আপুনি এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ এখন ডিক্লাৰেশ্যন ফৰ্ম লাগিব। এই ডিক্লাৰেশ্যন ফৰ্মখনত আপুনি কি লিখিব বা আপোনালোকে ডিক্লাৰেশ্যন ফৰ্মটো ক'ৰ পৰা ডাউনলোড কৰিব সম্পূৰ্ণ অভিষেকখিনি এইটো ভিডিঅ'ত দেখুৱাম। লগতে আপোনালোকক সেই ডিক্লাৰেশ্যন ফৰ্মটো দেখুৱাম যে কেনেকৈ আপোনালোকে সেই ডিক্লাৰেশ্যন ফৰ্মটো লিখিব, অসমীয়াত নে ইংৰাজীত লিখিলে ভাল হ'ব বা কোনটো লেংগুৱেজত আপোনালোকে সেইটো লিখিব লাগিব সম্পূৰ্ণ অভিষেকখিনি জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি অনলাইন সৰ্বচাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক কৰিব। তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল, ডিক্লাৰেশ্যন ফৰ্মখন আপোনালোকে নিজে লিখিব লাগিব, অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ ডিক্লাৰেশ্যন ফৰ্ম আপলোড কৰা নাই। তো আপুনি ডিক্লাৰেশ্যন ফৰ্মটো কেনেকৈ লিখিব ইয়াতে দেখিবলৈ পাইছে, ডিক্লাৰেশ্যন আণ্ডাৰ টকিং, আই হিয়াৰ বাই চাৰ্টিফাই ডেট অল ইনফৰ্মেশ্যন ফাৰ্নিছ বাই মি ইজ ট্ৰু কৰেক্ট এণ্ড কমপ্লিট, আই এম নট এ ডিফল্টাৰ অফ এনি বেংক, দেৰ ইজ ন' অভাৰ ডিউ টেৰিটৰী ডু অন বাই মি, আই শ্বেল ফাৰ্নিছ অল আদাৰ ইনফৰ্মেশ্যন ডেট মে বি ৰিকুৱাৰ্ড বাই বেংক ইন কানেকশ্যন উইথ মাই এপ্লিকেশ্যন, দ্য ইনফৰ্মেশ্যন গিভেন বাই মি মে অলছ' বি এক্সেঞ্জড উইথ এনি এজেঞ্চি, বেংক অৰ ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্ট ৰেচেঞ্চিটিভ মে এট এনি টাইম, ইনস্পেক্ট ভেৰিফাই মাই এচেটছ বুক অফ একাউণ্টছ এটচেট্ৰা ইন আৱাৰ ফেক্টৰী বিজনেছ পাৰ্মিছেছ এজ গিভেন এবভ, ইউ মে টেক প্ৰভাইড safeguards action may be taken over recovery of bank dues, I have not got any benefit under PMEGP, এইটো আপোনালোকে স্বয়ং স্কিম বুলি লিখি দি দিব, ডিউৰিং লাষ্ট ফাইভ ইয়াৰ্ছ, ইয়াতে আপোনালোকে স্বয়ং স্কিম লিখি দিব। তাৰপিছত তলত ছিগনেচাৰ এটা লিখি দিব, ছিগনেচাৰ লিখি দি ইয়াতে আপোনালোকে ডেট বা প্লেচখিনি দি দিব। তো চিম্পলি আপোনালোকে ইংলিছত এইখিনি বস্তু লিখিব লাগিব আৰু ইয়াতে যিখিনি কোৱা হৈছে সেইখিনি লিখিলে হৈ যাব। আৰু আপোনালোকে যদি ইংলিছত নিলিখি অসমীয়াত লিখিব বিচাৰে তেনেহ'লে অসমীয়াত আপোনালোকে কেনেকৈ লিখিব? বন্ধুসকল, ইয়াতে আপুনি দেখিবলৈ পাইছে শুদ্ধ অসমীয়াত লিখা আছে, মই প্ৰদান কৰা সকলো তথ্য সত্য শুদ্ধ আৰু সম্পূৰ্ণ বুলি মই সাক্ষ্যদান কৰিছোঁ, মই কোনো বেংকৰ ঋণ পৰিশোধ কৰাত ব্যৰ্থৰূপে চিহ্নিত নহয়, মোৰ নামত কোনো পৰিশোধ কৰিবৰ যোগ্য ঋণ নাই, মোৰ আবেদনৰ সন্দৰ্ভত বেংকৰ প্ৰয়োজন হ'লে মই আন সকলো তথ্য প্ৰদৰ্শন কৰিম, মই প্ৰদান কৰা তথ্যসমূহ আন সন্থাৰ সৈতেও বিনিময় কৰিব পাৰিব, বেংক বা উদ্যোগসমূহ উদ্যোগ বিভাগৰ প্ৰতিনিধিয়ে যিকোনো সময়তে ওপৰত উল্লেখ কৰাৰ দৰে মোৰ উদ্যোগ ব্যৱসায়ৰ চৌহদত থকা সম্পত্তি হিচাপ নিকাচ আদিৰ নিৰীক্ষণ অনুসন্ধান মূল্যায়ন কৰিব পাৰিব, বেংকৰ ঋণ আদায় কৰিবৰ বাবে আপুনি যথোপযুক্ত সুৰক্ষা কাৰ্য আদি হাতত ল'ব পাৰিব, বিগত পাঁচ বছৰত মই প্ৰধানমন্ত্ৰী নিয়োজন উৎপাদন কাৰ্যসূচী পাঁচ বছৰত মই প্ৰধানমন্ত্ৰী নিয়োজন উৎপাদন কাৰ্যসূচীৰ অধীনত কোনো ধৰণৰ সুবিধা লাভ কৰা নাই। তো চিম্পলি আপুনি যদি অসমীয়াত এইখিনি লিখে, এইখিনি লিখি তলত আপোনালোকে ছিগনেচাৰটো কৰি দি দিব, আপোনালোকে সাক্ষৰ বুলি তাতে লিখিব, লগতে আপোনালোকে প্লেচ আৰু ডেটটো আপুনি এক্সট্ৰাকৈ লিখি দি দিব। তো চিম্পলি আপোনালোকে এইখিনি লিখি আপোনালোকে যদি এই যিখন ডিক্লাৰেশ্যন ফৰ্ম আছে এই ডিক্লাৰেশ্যন ফৰ্মটো যদি আপুনি আপলোড কৰে তেন্তে হৈ যাব। তো চিম্পলি বন্ধুসকল, যদি আপোনালোকৰ বাকী যায় এপ্লিকেশ্যনটো অনলাইন মাধ্যমত দেখুৱাব লাগে তেনেহ'লে কমেণ্ট কৰি জনাব, আজিয়ে আপোনালোকক দেখুৱাই দি দিম। তো আপোনালোকে জাষ্ট কমেণ্ট কৰিলেহে সেই ভিডিঅ'টো পাব আৰু যদি নকৰে নাপাব। তো আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, ভাল পালে লাইক কৰিব, পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ। বন্ধুসকল, এই ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পচাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ, বাই।